উপস্থিত আছো ভকতীয়া নামৰ জেগা এটাত, আমাৰ দেৰগাঁৱতে অনুষ্ঠিত কৰা আপোনাৰ সদৌ অসম ভিত্তিত ভাওনা প্ৰতিযোগিতা। যিহেতু আমাৰ গুৰু দুজনা শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱে যি আপোনাৰ নাট ভাওনা যি আমাৰ অৱদান আগবঢ়াই থৈ গৈছে, আৰু ইয়াত এতিয়া আপোনাৰ বহু দিনৰ পৰা শুনি আছিলোঁ যে ভাওনা প্ৰতিযোগিতা হয় বুলি, মানে ইখনৰ পিছত সিখন, তো কেনেকুৱা কি আয়োজন কৰিছে আমাৰ দেৰগাঁৱত, তো তালৈ গৈ আছোঁ এতিয়া, সকলোখিনি আপোনালোকক দেখাই থাকিম। তো বলক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি আহি আমি ঠাইডোখৰত পাই গৈছোঁ। চাওক, এইফালে গোটেই গাড়ী ভিৰ লাগি আছে, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ কম্পিটিশ্যন কৰিবলৈ ইয়াত মানে অংশগ্ৰহণ কৰিছেহি, মানে প্ৰতিযোগিতা হৈ আছে যিহেতু, আৰু কোন উইনাৰ হয় আৰু কোনে জিকে, আৰু বহুত মানে ডাঙৰ প্ৰাইজ মানি ৰখা হৈছে বুলি কৈছে। আৰু এতিয়া ইমান ধুনীয়াকৈ আপোনাৰ মুকলি মঞ্চ এনেকৈ বনোৱাইছে দেখা পাইছে। তো এতিয়া ভিতৰলৈ যাম, কেনেকুৱা কি আপোনালোক দেখাই আছে দেখা পাইছে। এইফালে ভাওনা আপোনাৰ চলিয়ে আছে যিহেতু, আৰু আপোনাৰ এইফালে দেখা পাইছে ভাওনা চলিয়ে আছে আৰু পুৰা মানুহ ভিৰ হৈ গৈছে। তো এইফালে লিখা আছে চাওক, সদৌ অসম ভাওনা প্ৰতিযোগিতা। তো এইফালে আমি এতিয়া যাম, ভাওনা কি নাট চলি আছে। আপোনালোকে দেখা পাইছে এইফালে পুৰা মানুহ ভিৰ হৈ আছে মানে, আৰু এইফালে আপোনাৰ সদৌ অসম ভাওনা প্ৰতিযোগিতা লিখা আছে, আৰু ইফালে ভিতৰত নাট চলি আছে। কি নাট চলি আছে তো আপোনালোকক দেখাম। তো এইফালে কিমান ধুনীয়াকৈ মানে সুন্দৰভাৱে সজোৱাইছে সকলোখিনি। তো ইয়াৰ স্থানীয় দাদা এজনক লগ পাইছোঁ। মানে দাদা, ইয়াত আপোনাৰ কেতিয়াৰ পৰা ষ্টাৰ্ট কৰা হৈছে ভাওনা প্ৰতিযোগিতা, আৰু কেনেদৰে আয়োজন কৰা হৈছে অকণমান ক'ব নেকি? অকণ ডাঙৰকৈ কোৱা। ভকতীয়া গাঁও যুৱ মঞ্চ তথা সৰগুৰি শাস্ত্ৰী গোষ্ঠী হয়, আৰু ভকতীয়া গাঁওবাসী ৰাইজৰ আৰু দেৰগাঁওবাসী ৰাইজৰ সহায় সহযোগত আমি সাতদিনীয়াকৈ আমাৰ ভাওনা প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ অহা 4 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰী তাৰিখলৈকে। আজি 6ষ্ঠ দিন, আজি আমাৰ ইতিমধ্যে প্ৰতিযোগিতা শেষ হ'ব। দুখন নাট আছে, এতিয়া এখন চলি আছে জোৰাপাতি, আৰু পৰিৱেশন কৰিছে পুলিবৰ, যোৰহাট পুলিবৰ, আৰু ছেকেণ্ডখন নাট আমাৰ বৃন্দাবন শাস্ত্ৰী গোষ্ঠীয়ে কৰিব যোৰহাট তৰাজানৰ বিপদমূলক আখ্যান, আজি শেষ দৰ্শনী হ'ব। আৰু কালিলৈ আমাৰ এখন প্ৰতিযোগিতামূলক নহয়, এখন আমাৰ গাঁৱৰে তথা আমাৰ অঞ্চলৰ কণ কণ শিল্পীসকলৰ দ্বাৰা এখন পৰিৱেশনমূলক নাট কালি পৰিৱেশন কৰা হ'ব। কমিশ্যনৰ আধাৰতে খালি প্ৰতিযোগিতা নহয়, গতিকে সমূহ বৰ্তমান ৰাইজৰ উপস্থিতি কামনা কৰিলোঁ। আজি যেনেকৈ আমাক সঁহাৰি দিছে আৰু কালিলৈ তেনেকৈ আমাক যাতে সঁহাৰি দিয়ে। হয় হয়, তুমি সকলোকে ধন্যবাদ, ভাল লাগিছে। তো এনেদৰে যিহেতু আমাক গুৰু দুজনাই দি থৈ যোৱা আপোনাৰ এনেকৈ ভাওনা নাট সকলোৱে এনেকৈ মানে আপোনাৰ পৰিৱেশন কৰে, আৰু বিভিন্ন জেগাত এনেকৈ ভাওনা চলি থাকে, বহুতেই বেছি ভাল লাগে। আৰু এতিয়া ইয়াৰ ভিতৰত কেনেকুৱা কি চলি আছে তো আপোনালোক দেখাই দিব। ইমান লক্ষাধিক মানুহ আহিছে, এইফালে দেখা পাইছে আপোনাৰ মানুহ পূৰা ভৰ্তি হৈ গৈছে, আৰু এইফালে বাপৰে, চাৰিওফালে ইমান মানুহ, ইমান লক্ষাধিক মানুহ হৈছে। তো সেইটো কাৰণে চাগৈ আপোনাৰ মুকলি মঞ্চ বনোৱা হৈছে, সকলোৱে যাতে ভালদৰে সকলো ফালৰ পৰা চাব পাৰে। আৰু গাইজ, এইফালে ভাওনা চলি আছে, আৰু লগতে এইফালে আপোনাৰ এনেকৈ আপোনাৰ কিছুমান মানে দৃশ্য এনেকৈ আপোনাৰ মূৰ্তিৰ দ্বাৰাই মানে বজোৱা হৈছে, আৰু এইফালে আপোনাৰ দেখা পাইছে, আৰু এনেদৰে আপোনাৰ 10টা অৱতাৰ দেখুওৱা হৈছে দেখা পাইছে ভগৱানৰ। এইফালে আপোনাৰ 10টা অৱতাৰ দেখুওৱা হৈছে দেখা পাইছে। আপোনাৰ 11টা, আৰু যিহেতু ঠাণ্ডাও বহুত বেছি, তো এনেকৈ ভাওনা প্ৰতিযোগিতা আজি চালোহি। তো বহুত জেগাৰ পৰা এনেকৈ বিভিন্ন মানে ভাওনা কৰিবলৈ আহিছে, তো কোন উইনাৰ হয় নাজানো আৰু। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু কোনোবা যদি নিউ হয় ছাবস্ক্ৰাইব কৰি অল কৰি দিব। তো নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে তেলেলচুবাই জয় আহক।